550 হেক্টর এটো গ্রিন হলো এটা আকো নতুনকে এটো 2000 হেক্টর মান হইছে 2000 ইগা সম্পা স্টার্ট হইছে না এটো যদি অ্যাডজাস্ট হই যায় আগলে মাজুলিলে যদি দলং হই যায় তেতিয়া মাজুলিন মানু ফয়না না যায় ইয়া বিলে এখানে এটো আর প্রকৃতি এটো আহল বহল কইছে এটোটো মই নিজে করা বস্তু নহয় প্রকৃতি সহায় কইছে সহায় কার কারণে সোনকালে সেটো অভয়ারণ্য ঘোষণা করবলেও আছে ৰাতিপুৱা 4টা বজাত ঘৰ পৰা আহে সদায় আহে মই ৰাতি 3টাত আহি কানে এটা কাজিৰঙা পাওঁতে 4টা বজাত পাই ইনফৰমেশ্যনটো কোনে দিব ইয়াততো ফৰেষ্ট ডিপাৰ্টমেণ্ট নাই সেইকাৰণে ইনফৰমেশ্যনটো দিবৰ কাৰণে মই 3টাত সদায় আহিব লাগে মানে বিশেষকৈ নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী এই তিনিমাহত বিৰাট সতৰ্ক হ'ব লাগে কাৰণ 2012 চনৰ একাকছত এটা গৰম আহিছে মই বম্বেত থাকোঁতে মানুহটো বিশ্বাস কৰিব নোৱাৰি নহয় 5000 দি দিয়ে গড়টো ক'ত থাকে দেখাই দিব 5000 টকাৰ মূল্য কিন্তু আমাৰ যে সম্পদটো এশিঙে গাঁৱৰ পৃথিৱী বিখ্যাত জন্তুটো মাৰিবলৈ চিন্তা বোধ নহয় মোৰ বয়স তেতিয়া 14-15 বছৰ আছে মই এই যে গছ ৰোৱা জেগালৈ আহিছিলোঁ এতিয়া তাত 1979 চনত পলং কৰি বানপানী আহিছিল যাৰ বিনিময়ত চাইনা অৰুণাচল প্ৰদেশ বহু জাবৰ আহিছিল সেইবোৰতো শুকান বালি তাত লাগি ধৰিছিল পানীবোৰ ফটাফট শুকাই গ'ল লাগি ধৰিছিল আৰু যাক আগত জেঠ মাহত 12 কৰ মাৰে সেই বছৰ 23 কৰ মাৰিছিল যাৰ বিনিময়ত বালি উত্তাপত সাপবোৰৰ মৃত্যু হৈছিল সাপৰ মৃত্যুৰ বেদনাত এইখন হাবি সৃষ্টি কৰা তাৰ নিচেই কাষতে 5 কিলোমিটাৰ দেউৰী সম্প্ৰদায় পুৰা আইতা ককাহঁতৰ বুলি ক'লোঁ এই সাপ যে মই সাপ নমৰা কিবা ব্যৱস্থা আছিলনে তেতিয়া কৈছিল বিশ্বৰ এটাতকৈ ওখ ঘাট ৰুবলৈ কৈছে মই এটা বুজি পোৱা নাই কিনো তেতিয়া তেওঁলোকে বুজাই দিছিল বাঢ় হ'লে ছাঁ হ'ব ছাঁ হ'লে সাপ নমৰা তই গছ ৰুই সেইদৰে তেওঁলোকে 50টা বাঁহৰ মূৰা 25টা বাঁহ দিছিল সাপ মৰা ঠাইতে মাটি কল 50টা কিনি ফুটা কৰি 5 দিনৰ মূৰে মূৰে পানী দি বাওঁ লপকৈ বাঢ়িল আৰু তাত যিবোৰ গুটি আহিছিল এই গুটিৰ পৰা গছ হৈ আৰু গছ ৰুওঁতে ৰুওঁতে 30 বছৰত অত্যব্য অৰণ্যত পৰিণত হ'ল যাৰ বাবে হৰিণ আহিল হৰিণ অহালে ঢেকীয়া পুটীয়া বাঘ আহিল বাঘ অহাৰ লগে লগে গড় আহিল গড় হাতী আৰু বিভিন্ন প্ৰজাতিৰ চৰাই বিশ্বৰ শতকৰা 80% চৰাই এতিয়া ইয়াত পায় সেইখনত দেউতা আমাক যদি যিদৰে মৰম কৰে সেইদৰে গোটেই এখন মূলাই অৰণ্যকো তেনেদৰে মৰম কৰি আহিছে মোৰ ঘৰে ইয়াত ঢেকীয়া পুটীয়া বাঘ শতাধিক হৰিণ আছে হাতী থাকে পেলিকানবোৰ আহে গৰুবোৰে গছ ৰুব জানে ইয়াত থকা হৰিণাই গছ ৰুব জানে ইয়াত থকা হাতীয়ে গছ ৰুব জানে ইয়াত থকা গড়ে গছ ৰুব মহে গছ ৰুব জানে বতাহে গছ ৰুব জানে আৰু মহাবাহ ব্ৰহ্মপুত্ৰই গছ ৰুব জানে কিন্তু জীৱশ্ৰেষ্ঠ মানুহটোৱে কালি কাটিব কোনে দিলে প্ৰকৃতিয়ে প্ৰকৃতি কাম কৰিছে ল'ৰা ছোৱালীবোৰ কান্দিবলৈ শিকিছে সেই গছবোৰ কটাৰ কাৰণে আৰু দেখুৱাৰ লগে লগে ছাত্ৰ সন্তান লাভ আলফা চালফা নিয়ে বলো ফৰেষ্টৰ আণ্ডাৰলৈ দিলে গছ গছনিবোৰ নাথাকিব অন্য বেছি লিংকছ লাগি যাব যেনেকৈ বা অভয়াৰণ্যবোৰ ধ্বংস হৈ গৈছে এতিয়া ডিপাৰ্টমেণ্ট এটা সিমান ডাঙৰ থাকোঁতে পুলিচ প্ৰশাসন থাকোঁতে কিয় হৈছে আৰু সেয়েহে COVID-19 যিটো দেখিছে বিশ্ববাসীৰ কাৰণে প্ৰত্যাহ্বান জনাইছে প্ৰকৃতিয়ে সেইটো এসমলীয়া ঘৰত বনোৱাটো কি হ'ল মগনীয়াটোৰ ঘৰ কি হ'ল চব একে কৰিলে সেইকাৰণে সমগ্ৰ বিশ্বক অনুৰোধ কৰিছোঁ
बसरेक सात दिन लकडाउन पृथ्वी भारसाम्य तो घूरी आई बेलेन्स तो राख ना आम बहुत प्रत्याहान सम्मुखीन आज सभी शिव मात्र निवारण एकम्र प्रदूषणमुक्त पृथ्वी गुले गसेह पार अन्य रक्षा कर पृथ्वी जो रक्षा कर गसेह पार और आने न हाबी ब्रह्मपुत्र पता जो हाथिए पुवाली दी जो शगुणे बाह लब तब खाय प्रकृति सम्बन्ध इकोसिस्टेम मान ये मानने प्रकृति अवदान सरकार यह हाबी तो चिरस्थायी थी इतना मोर हाबी थका ना यहन हाबी थका ना भारतीय हाबी पृथ्वी हाबी जो सुरक्षित है तैयार तो देश विदेश पर्यटक सीते अध्ययन करमार विश हम यूर सुंदरक रखा हम सरकार कोटी बीस लाख टन अनुरोध करेबूर फरेस्ट आसे संरक्षण कर ना आम बहुत भयानक विपदर सम्मुखीन हम गस थे जो प्राणी जगत जी थे कथा तो सकुए जान इतना गस गसनी कटिब ना विदेशत गई देखी टाइवान गई चाइनात गई फ्रांस गई रास्ता माटि अधिग्रहण कर बनवा ना इतना रास्ता ऊपर गई है फोर लेन सिक्स लेन नाइन लेन तो मेट्रो गाड़ी रेल गाड़ी ऊपर बना से माटि अधिग्रहण करना इतने गस गसनी काट ना और इतने गस गस नाकाट मैं इतना शिक्षा विभाग तो ये जगरिया करूँ शिक्षा आसे थियोरिकल आसे प्रेक्टिकल ना आमार बोटानिकल विभाग प्रफेसर सकले थियोरिकल गसर नाम जाने कि गस तो चीनी ना इतना आम कि भूल लाल शिक्षा दिया लाल दोषारोप कर नब शिक्षक जो नजाने तैयार ला छी के जिस विज्ञानी से प्लेनिंग अफिसार आसे कंक्रीट फरेस्ट दिल्ली सुमाय ए सी रूम फिल्ड ना जाए तो कटिले कि हम सभी कथ बुझिए नपाय मैंने प्रेक्टिकल नलेज ना तो नथकार फल दुहजार पंद्रह सन ऑल ओवर इंडिया प्रथम रजाई रो गस कटिले ब्रिटिश रो कटिले निजे गजा तो कटिले निजर बायोडाइवर्सिटी खत्म कर पेल से जार बार हाथी और मानुर संख्या बंदर और मानुर संख्या सीट कंडिशन अन्य कारण एक बायोडाइवर्सिटी इत कैसे जे बायोडाइवर्सिटी विषय शांति आश्रम विश्व सम्मिलन पाती विश्व विभिन्न प्रान फकीबुआ कैसे आसामे पेशाब करने के भी जमीन नहीं है मैं कथा केस कर ले पे बालित नि पे पेशाब कर सब आयुर्वेदी औषधे भरा जो आयुर्वेदी औषध थको ताते वाइल्ड एनिमल चरा चिरुगुटी जीव जंतु थको पार अन्य थे उत्तर पूर्वांचल भर शिवम्र आसे सकुए मिलीजुली जीव जंतुर चरा चिरुगुटीर धरी अक शिवम्रखने आसे इन बायोडाइवर्सिटी थकोते आम संरक्षण नजरा तो आम दुख हो अन्य मान सम्मान दिया ना पिछत और लाजत भारत सरकार उपाय विन हो हेरी पद्मश्री सम्मान तो दी दूँ दिया ना विदेश पा पीछत आगत तो दिया ना और सरकार मैं सब मान सम्मान लो मैं आशा भरोसा कर मैं नेचारेल भल पा सीट कम करे ए पी जे अब्दुल कलम सारे कैसी मूर हाथ दिए कैसी विश्व एटको भल कम कर तुमक 60 केजी डायमंड से आढ़ाई लाख टका चेक दी विश्वबासी कारण कैसे आपका सब्जेक्ट एंड स्कूल एंड कॉलेज यूनिवर्सिटी बड़ा बड़ा मीटिंग में मत जाइए ये नहीं इंडिया में इनवाइट करेगा जाने पड़ेगा ऑल ओवर वर्ल्ड जब इनवाइट करेगा तब आप जाने पड़ेगा सही दिनापरा धुरी तीन दिन पीछे मैं विदेश प्रथम फ्रांस तक इवेन ग्लोबल कन्फारेंस तक देखी विश्व 20,000 तु आसे विज्ञानी घोषणा कर समग्र विश्व ध्वस कर विनीम एजन मानु सृष्टि करें कितबर मूर नाम अंतर्भुक्त को मूल सम्बोधना जाना और गस एजोपा रोब दिले फ्रांस पाठ्यपुथ अंतर्भुक्त करें नो तुम
তোমালোকে তাত থকা ছাত্র ছাত্রীসকলক কিতাপত পঢ়োৱাতকৈ প্ৰেক্টিকেল নলেজ দিবলৈ যাও, হাতে কামে কৰি তাহাঁতক দেখুৱাব লাগে, পৃথিৱীৰ ভাৰসাম্য ৰক্ষা কৰিব লাগে। সেইকাৰণে অকল USA নহয়, ভাৰতেই নহয়, পৃথিৱীয়ে কৰিব লাগিব। এইটো এডুকেশ্যনটো তেনেকুৱা ছিষ্টেমত ৰিচিপ মাত্ৰ ৱৰ্ল্ডত জাৰ্মানীত আছে, LP স্কুলত গোটেই পৃথিৱীখনক তেনেকুৱা শিক্ষা দিবলৈ কৈছোঁ প্ৰেক্টিকেল। গছপুলিটো ৰুলেই নহ'ব, গছপুলিটো প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰিব লাগিব। সেই তেনেকুৱা ব্যৱস্থাটোত কৰিলে পৃথিৱীখন সেউজীকৰণ হ'ব, তেতিয়া আমি সুন্দৰ জীৱন যাপন কৰিব পাৰিম। সময় গতিশীল, সময়ৰ হৰমাৰি জীৱন জয় কৰা এজন লোক। সুদীৰ্ঘ 49 বছৰে গছৰ পুলি ৰোপণ কৰি পৃথিৱীক দি আহিছে সেউজ উপহাৰ। এই অৱদান চিৰযুগমীয়া। এই যাত্ৰাই কৈ যায় সময়ক জিনি আছো, মানে জীৱন জীয়াই আছো। ওলাই কাঠনি সবে তেওঁক জানে যাদৱ পায়েং বুলি, একচুৱেলি যাদৱ পায়েং বুলি নহয়, মূলাই কাঠনি নামেহে খ্যাত তেওঁ সেই ব্যক্তিজন, মূলাই যিহেতু নেকেম তাৰ মূলাই, মূলাইদা এনেকুৱা এজন ব্যক্তি। এতিয়া আমি যিখন হাবিলৈ গৈছিলোঁ সেইখন হাবিৰ এই গছ গছনিবোৰ তেওঁ ল'ৰা ছোৱালীৰ নিচিনা, আৰু ইতিমধ্যে সেই ল'ৰা ছোৱালীখিনি এতিয়া ডেকা হৈছে, মানে পুৰঠ হৈছে। কিন্তু তাৰ যিখন হাবি 550 হেক্টৰ মাটি আছে, তাৰ কাষতে যিখিনি 2000 হেক্টৰ মাটি আছে, এতিয়া তেওঁ আঁচনি লৈছে তাত আমাৰ থলুৱা যিখিনি গছ গছনি, যিখিনি হাতীৰে হওক বা যিখিনি হাতী বান্দৰৰ খাদ্য হওক, চৰাই চিৰিকটি খাদ্যৰ কাৰণে উপযোগী, তেওঁ তাত প্লেণ্টেশ্যন কৰিছে, তাত ৰুবলৈ লৈছে। এই ক্ষেত্ৰত মূলাইদাই অকল ভাৰততে নহয় বিশ্বত খ্যাতি হৈছে এজন ফৰেষ্ট মেন হিচাপে, অৰণ্য মানৱ হিচাপে। আৰু এই অৰণ্য মানৱজনে তেওঁৰ প্ৰত্যেকজোপা গছক নিজৰ ল'ৰা ছোৱালীৰ নিচিনাকৈ মৰম স্নেহ কৰি ৰাখিছে। এইটো তাতকৈ তিনিগুণ বেছিকে আছে, ইয়াত 3-4 গুণ বেছি আছে, মানে 2000 হেক্টৰ মান হ'ব। সেইটো যদি গ্ৰীণ কৰি ল'ব পাৰোঁ সোনকালে, আৰু মই সম্ভৱ সেইটো যদি 30 বছৰ লাগিছিল 550 হেক্টৰটো, সেইটো কিয়নি 15 বছৰ হৈ যাব, কেলৈ হৈ যাব, মই পুলিটো এতিয়া আঁতৰৰ পৰা আনিব নালাগে, এই 550 হেক্টৰ ওচৰতে পাম, কেৰিং চাৰ্জটো কমিব। সেইকাৰণে মোৰ সম্ভৱ এতিয়াতো 2011 চনৰ পৰা ষ্টাৰ্ট কৰিছোঁ, আপোনালোকে দেখিছে এইবোৰ গছ গছনি হৈছে, অলপ ইয়াৰ পৰা ধৰিছোঁ, ইয়াৰ গোচৰ গুটিবোৰ যেতিয়া লাগি যাব, বগৈ গছ যেতিয়া লাগি যাব বা চিচু গছ যেতিয়া লাগি যাব গুটিবোৰ, তেতিয়া অট'মেটিক ইয়াত গছ হ'ব। সেইকাৰণে সেইটো সোনকালে কৰিবৰ কাৰণে এতিয়া সেয়েহে অসম তথা ভাৰত বা পৃথিৱীবাসীক কৈছোঁ যে মোক বৰকৈ ঘনাই ঘনাই প্ৰগ্ৰেমত মাতিব নালাগে, বিশেষকৈ এপ্ৰিল মে' জুনটো একেবাৰে মাতিব নালাগে, কাৰণ সেই সময়ত ছিজনত গছপুলি ৰুলেহে ইয়াত হ'ব, তাৰ আগত ৰুলেও নহয় তাৰপিছত।